Hello, my dear students. Moi Hemanta Deka, তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ। তো এইটো ভিডিঅ' কৰাৰ সময়ত এয়া মোৰ ডিচেম্বৰ মাহত কৰি আছোঁ আৰু মই ঠাণ্ডা পাই আছোঁ আৰু সেইবাবে মই জেকেট পিন্ধি আছোঁ। তো এই ঠাণ্ডা লগাৰ বাবে মোৰ মনলৈ এটা ভাৱ আহিছে যে ঠাণ্ডাত আমি কি কৰোঁ, কিছুমান এক্টিভিটিজ থাকে। আমি জুই পুৱাওঁ, ৰ'দ পুৱাওঁ, এটচেট্ৰা। তো আজি এই ধৰণৰ কিছুমান কথা ক'বলৈ ওলাইছোঁ যিবিলাক আমাৰ উইণ্টাৰ এক্টিভিটিজ বুলি ক'ব পৰা যায়। তো জুই পোৱা, ৰ'দ পোৱা, তাৰ ইংলিছটো হৈছে বাস্ক। তো কি হয়, আমি যদি ক'ব লাগে যে সি ৰ'দ পোৱাই আছে, হি ইজ বাস্কিং, হি ইজ বাস্কিং ইন দ্য ছান, হি ইজ বাস্কিং ইন দ্য ছান, এইটো হ'ব। ঠিক সেইদৰে যদি ক'ব লাগে আমি দিনত বাৰু ৰ'দ পোৱাম, ৰাতি কি কৰিম, ৰাতিটো আৰু জুই জ্বলাব লাগিব, জুই পোৱাব লাগিব। তো কোনোবাই ক'ব পাৰে যে মই জুই পোৱাই আছোঁ, আই এম বাস্কিং ইন দ্য ফায়াৰ, আই এম বাস্কিং ইন দ্য ফায়াৰ, মই জুই পোৱাই আছোঁ। আৰু জুই পোৱাবলৈ হ'লে তুমি জুই জ্বলাবও লাগিব। কোনোবাই ক'ব পাৰে যে একুৰা জুই জ্বলোৱা, ঠাণ্ডা লাগিছে, কি ক'বা ইংলিছত? তো ইংলিছটো হ'বগৈ লাইট এ ফায়াৰ, লাইট এ ফায়াৰ, একুৰা জুই জ্বলোৱা। আৰু কেতিয়াবা বতাহ দি থাকে, জুই পোৱা হৈ গ'ল, আমি ঘৰৰ ভিতৰলৈ আহিম, বাহিৰত জুই পোৱাই আছিলোঁ, কোনোবাই ক'ব পাৰে যে জুইখিনি নুমাই দিয়া, বতাহ দি আছে, ক'ৰবাত উৰি গৈ বেলেগত জ্বলিব কিবা বস্তু, তেনেকুৱা হ'ব পাৰে। তো জুইখিনি নুমোৱা, জুইখিনি নুমোৱা বুলি ক'লে আমি কি ক'ম? পুট আউট দ্য ফায়াৰ, পুট আউট দ্য ফায়াৰ। তো ইয়াত অৱশ্যে এটা কথা আছে, খালি জুই একুৰা জ্বলালেই যে লাইট শব্দটো ব্যৱহাৰ হ'ব, নুমালে পুট আউট হ'ব, এইটো নহয়। আমি বেলেগ বেলেগ কিছুমান বস্তুৰ ক্ষেত্ৰতো আমি এই শব্দ দুটা ব্যৱহাৰ কৰিব পাৰোঁ। যেনেকৈ এটা বেয়া কথা, এইটো খাব নালাগে, তাতে কৈছোঁ, এটা চিগাৰেট জ্বলোৱা, লাইট এ চিগাৰেট, লাইট এ চিগাৰেট। কোনোবাই ক'ব পাৰে যে এই চিগাৰেটটো নুমাই দিয়া, চিগাৰেটটো নুমাই দিয়া, পুট আউট দ্য চিগাৰেট, তেনেকৈ হ'ব পাৰে। তেনেকৈ তোমাৰ হেৰি হ'ব পাৰে, এটা ধূপকাঠি জ্বলোৱা, ধূপকাঠিৰ ইংলিছ জানা নহয়? ইনচেন্স ষ্টিক, ইনচেন্স ষ্টিক। তো একেই হ'ব, লাইট এণ্ড ইনচেন্স ষ্টিক, তেনেকুৱা হ'ব পাৰে। তো এটচেট্ৰা। থেংক ইউ ছ' মাছ। আজি সামৰিম, পুনৰ লগ পাম অহা সপ্তাহত। বাই বাই।